মালিচ কৰিছা তোমালোকে ভৰি কিয় মালিচ কৰিছা কৈ দিয়াচোন চিপছ খাত মামাই শিকাই দিছে কি খবৰ সকলো আশা কৰোঁ সকলো ভালে আছে মই আহিছোঁ এতিয়া কাৰ্বি আংলং মই মাহঁতৰ ঘৰত আহিছোঁ ছোৱালী চামাৰ ভেকেশ্যন চলি আছে চ' ভাবিলোঁ অলপ ফুৰি যাওঁ আৰু এতিয়া মই যাম আকাশী গংগা কাৰণ আমাৰ ঘৰৰ ওচৰতে আকাশী গংগা হয় এতিয়া শাওণ মাহ চলি আছে সকলো ভলেবমবোৰ যায় তাত আৰু পানী ঢালেগৈ আৰু ময়ো যাম পূজা কৰি আপোনাক সকলোকে দেখুৱাম মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিবচোন পাবনি আৰু ইয়াতে চাকি ল'ম মই ইয়াতে এনেকৈ আছে দোকানবোৰ চাকি ল'ম তাৰপিছত ভিতৰত গৈ পেলাই ধূপ তেল দিম চাকি দিম আৰু পানী ঢালিম মই সন্ধিয়াকৈ আকৌ আহিম ভলীবল ভক্তসকলক গীত গাম যে আহিছোঁ ভিডিঅ'টো চাই দেখা পাক আৰু তিনিমাহ গোটেই ঢালি দিয়া চব ঢালি দিয়া একদম ভক্তসকল নাচাত ব্যস্ত হৈ আছে তাৰ কাৰণত কি হৈছে চব ভক্তবোৰে উঠি লৈ পৰা নাচাত ব্যস্ত সকলোৱে আনন্দত ব্যস্ত ৰাতি হ'ল চবেই ভাত পানী খালোঁ আমি ৰেডি হ'লোঁ ভাত পানী খাই কৰি লৈ পেলাই আৰু মই ওপৰত আছোঁ এতিয়া ঘৰত তলত চবেই পূৰা গান বাজনা চলি আছে মই দেখুৱাই আছোঁ আপোনাক সকলোকে পোৱালীবোৰে গান গাইছে মাহঁতেও গান গাইছে আৰু দেখুৱাই আছোঁ সকলোকে চাওকচোন ভিডিঅ'টো পোৱালীবোৰে গাই আছে এতিয়া পাপা বহি আছে মা বহি আছে এইফালে পাপা বহি আছে ঠিক আছে ভালকে কোৱা অকণমান জোৰ জোৰকে কোৱা মই ভাল গান গাই মই তাইকো মাতি আহিছোঁ তাইকো দেখুৱাই আছোঁ তাই ভাত পানী খাই গ'লে তাই এনেই বিচৰা অকণ বাগৰি আছে মই তাইৰ ওচৰলৈ যাই আছোঁ এতিয়া আহা তুমি গান এটা গাবা বহুত ধুনীয়া গান গাই তাই মই আপোনালোকক শুনাই আছোঁ আহা বেগি আহা জলদি জলদি আহা চবে মুখ মেলি মেলি ময়ো গান বহুত ভাল পাওঁ কিন্তু মোৰ সুৰটো ইমান ভাল নহয় বাৰু গাবলৈ ধুনীয়াকৈ বহি লৈছে দেই বোৱাৰী গান শুনিবলৈ
পাপাই গাব সুন্দৰ পৰিৱেশ চল বাবা কাকা গাব সুন্দৰ পৰিৱেশত পাপাই গান গাব আজিলৈকে একেবাৰে শুনা নাই ফাৰ্ষ্ট টাইম শুনিম আজি কি গাই শুনোচোন বাৰু এই ঘৰুৱা অনুষ্ঠানত পাপাই ভাষণ দিয়াত লাগিব আমাৰ এজনী আৰু আমাৰ মৰমৰ মই গাব দিলোঁ পাপাই ধুনীয়া গান এটা কিন্তু শহুৱেকে বোৱাৰীয়েকলৈ খেলি দিলে দেই গানটো গাবলৈ হ'লেও গাব লাগিব শহুৱেকে গান এটা গোৱা নাও বোলে এইটো গাজি ধুনীয়াকে শিকিব লাগিব এইটো চাৰে আছা তাৰপিছতে এইটো বুজোৱা লাগিলে এইখন মাৰিব লাগিব দেই তাৰপিছতে ৰে ৰে সা এইখন জোকাৰিব লাগিব সা Sani dha pa Sani dha pa ma ga re sa Boha ekdom dhuni ke awaz sunda hai ko deha dusre hai deha ho jaya rakha de আহি পালেহি বাৰু এতিয়া তেওঁলোকক সৰুকৈ ধেমালি এটা কৰি অলপ চাবচোন কি ধেমালি কৰোঁ গাড়ীখন পদূলিতে ৰাখিছে কাৰণ এইফালে আমাৰ ঘৰত সোমাবলৈ একেবাৰে জেগা নাই সেইটো আমাৰ পেটলা তুমি ইমান সোনকালে আহিলা যে কিয় মই কেইদিনমান দেৰিকৈ যাম বুলি ভাবিছিলোঁ মইতো আৰু কেইদিনমান থাকিম বুলি ভাবিছোঁ মাৰ ঘৰত তুমি ইমান সোনকালে আহিলা যে আহি পালেহি এতিয়া আৰু ভাতটো এতিয়া চবেই একেলগে খাম দুপৰীয়া কাৰণ আজি চবেই আমি যামগৈ বাহঁতো যাবগৈ আৰু ময়ো যামগৈ সেইকাৰণে ভাবিলোঁ কি দুপৰীয়া আহাৰটো সকলোৱে একেলগে খাওঁ আজি আৰু আহাৰত কি বনাই আছে বায়ে আপোনালোকক দেখুৱাইছোঁ চাওকচোন তুমি এতিয়া পাপাৰ লগত এই গুচি যোৱা মই আইতা ডোখৰতে থাকিম দেই হ'বনে মই আজি নাযাওঁ মই আইতা ডোখৰতে থাকিম তুমি পাপাৰ লগত যোৱাগৈ মই আইতা ডোখৰতে থাকিম একো নহয় মই আইতা ডোখৰত দুদিনমান থাকোঁ তুমি পাপাৰ লগত যাবাগৈ পাপাই নিব আহিছে তোমাক বায়ে বনালে দুপৰীয়া আহাৰ পনীৰ বাটাৰ মছলা আৰু এইফালে বনাইছে পোলাও চবেই বহি আছে খাবলৈ কাৰণ আজি লাষ্ট ভাতকেইটা সকলোৱে একেলগে খাই যাওঁ আকৌ লগটো নাপাওঁৱেই ছামাৰ ভেকেশ্যনতে নেক্সট ছামাৰ ভেকেশ্যনতে লগ পাম গোটেইখিনিয়ে সেইকাৰণে সকলো লগ হৈ আজি ভাতকেইটা খালোঁ মানুহটো আহি পালেহি মানুহটো বহাই নাই ভাতৰ পাতত বাৰু বাঢ়ি থোৱা হৈ আছে আৰু বাকী আপোনালোকে যে মোৰ ভিডিঅ'টো চাই ভাল পাইছে সকলোৱে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু আপোনালোকে ভিডিঅ'বোৰ চাই পেলাই লাইক একেবাৰে নকৰে চ' প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো ধন্যবাদ।